বৰগটিক লগ পোৱাৰ বহুত বছৰেই হ'ল লগ পোৱা, কিন্তু সেই লগ পোৱাৰ দিনটো এতিয়াও মনত আছে আৰু মনত থাকিবলগা কথাই। কিয়নো বৰগটিক লগ পাইছিলোঁ শ্বিলঙত, তেওঁ তেতিয়া পাব্লিচিটি ডিপাৰ্টমেণ্টৰ ডেপুটি ডাইৰেক্টৰ আছিল। আৰু বৰগটিক শ্বিলঙত লগ পোৱাৰ আগতে এটা ঘটনা আমাৰ ঘৰত হৈছিলে, সেইটো হ'ল মোৰ দেউতা ঢুকাইছিলোঁ। দেউতা ঢুকোৱাৰ সময়ত আমি, মই আৰু মোৰ তলৰ ভনীগৰাকী, আমি পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট, মই ফাইনেল ইয়াৰ এম এছ চি আৰু মোৰ তলৰ ভনী ছিক্সথ ইয়াৰ এম এছ চি। সৰু ভাই ভনীকেইটাক আমি, ভাইকেইটাক আমি পঢ়াবলৈ কাৰণে আমি দুয়ো চাকৰি কৰাৰ সিদ্ধান্ত কৰিলোঁ। তেতিয়া অমিয় কুমাৰ দাসে আমাক শ্বিলঙলৈ লৈ গৈ পেলাই মোক পাব্লিচিটি ডিপাৰ্টমেণ্টৰ পাব্লিচিটি অফিচাৰ হিচাপে আৰু মোৰ ভনীজনীক এগ্ৰিকালচাৰ অফিচাৰ হিচাপে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত দুটা ৰেগুলেশ্যন চি এফত এপইণ্টমেণ্ট দিলে। সেইদিনাখন মই পাব্লিচিটি অফিচত জইন কৰিছোঁ আৰু ঈশ্বৰ প্ৰসাদ চৌধুৰী আছিলে ডাইৰেক্টৰ, তেখেতে মোক বৰকটকীৰ ৰুমলৈ লৈ গ'ল অফিচাৰবিলাকৰ লগত চিনাকি কৰি দিবৰ কাৰণে। লৈ যাওঁতে বৰকটকীক চিনাকি কৰি দিলে যে অঁ অমুকৰ ছোৱালী, মোৰ দেউতাৰ নাম ক'লে যে ৰুদ্ৰকান্ত শৰ্মাৰ ছোৱালী, তেখেত ঢুকোৱাৰ পিছত তেখেতে আমাৰ ইয়াত কাম কৰিব, এতিয়া ৰেগুলেশ্যনত কাম কৰিব, পিছত পাব্লিক ছাৰ্ভিচ কমিশ্যনত এপিয়াৰ হ'ব লাগিব। তেতিয়া বাকী অফিচাৰবিলাকো আহিলে, কিন্তু বৰকটকী সেয়ে মই প্ৰথম দেখিছোঁ মানে। দেখোঁতেই মানুহজনৰ শান্ত সৌম্য মূৰ্তি দেখি আৰু কথা বাৰ্তা ব্যৱহাৰ দেখি, আৰু আমি নামনি অসমৰ মানুহবিলাক অলপ অসহায় হয় কথা বাৰ্তাবিলাকত, কিন্তু তেওঁলোকৰ কথাবিলাকত ইমান পলিচ, মই খুব মুগ্ধ হৈছিলোঁ আৰু খুব ভাল পাইছোঁ। তেতিয়া মোৰো বয়স প্ৰায় 30-32 মান বয়স হৈছে আৰু তেওঁৰ প্ৰায় 43-44 মান হৈছে, কিন্তু বয়সৰ ব্যৱধানটো সুবিধা নাই, কিন্তু মানুহজনৰ যিটো ভাল ভাৱ আহিল তাৰপিছৰ প্ৰায় কণ্টিনিউৱাছলি আমি দুবছৰ 3 বছৰ লগ পোৱা পুৰিকে আছোঁ। তেওঁ পাব্লিচিটি ডিপাৰ্টমেণ্ট বা গৈ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াত চাকৰি কৰিলে, প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰোত সোমালে আৰু প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰো প্ৰথম গুৱাহাটীৰ অফিচটো তেওঁ স্থান স্থাপন কৰিলে। এনেকৈ আমাৰ চাহ চিনাকি হওঁতে 2-3 বছৰমান লাগিল। এই 2-3 বছৰৰ ভিতৰত দেখিলোঁ মানুহজনৰ ভিতৰত এটা সৰল অকণমান শিশু এটা হৈ আছে, যদিও বাহিৰত গুৰু গম্ভীৰ মানুহ, কিন্তু ভিতৰত এটা সৰল শিশু, নিষ্পাপ আৰু ক'ব লাগিলে পৃথিৱীত এইবিলাক আবহা তাবহা দগাবাজি দুষ্টামি এইবিলাক কথা নজনা মানুহ এটা ভিতৰত শিশু এটা যেন শুই আছে, ঠিক তেনেকুৱালৈ কথা পাতিলে। সেইকাৰণে মই খুব আকৃষ্ট হ'লোঁ আৰু হোৱাৰ পিছত তেওঁলোকৰ ঘৰৰ পৰাও আমাৰ ঘৰৰ পৰাও বিয়াৰ প্ৰস্তাৱ দিয়াৰ পিছত মই মাতি হৈছিলোঁ আৰু ভাল পাইছিলোঁ। আৰু সেই ধাৰণাটো এতিয়াও মোৰ বদ্ধমূল হৈছে, বৰং তেওঁৰ লগত এই 37 বছৰ একেলগে থকাৰ পিছত সেই ধাৰণাটো বদ্ধমূল হৈছে যে হি ৱাজ এ হিউমেন বিং। আচলতে সাহিত্যত তেওঁ আমাক প্ৰেৰণা যোগাব নালাগে, আমি তেওঁক প্ৰেৰণা যোগাব বা তেনেকুৱা কিবা কথা ক'লে তেওঁ সেইবিলাকত বেয়াহে পায়। এইকাৰণে বেয়া পায় যে তেওঁৰ সাহিত্যৰ যিটো মানদণ্ড সেই মানদণ্ডটো আমি ঢুকি নাপাইছিলোঁ, আৰু তেওঁ যিটো সাহিত্য লিখে অসমীয়া সাহিত্য লিখে, কিন্তু আমাৰ বহুতৰ কাৰণে সেই সাহিত্যটো বুজি পোৱাটোৱে টান মানে। গতিকে সাহিত্যত আমি প্ৰেৰণা তেওঁক যোগাব নালাগে। যিবিলাক মণিষীৰ কিতাপ তেওঁ, মণিষী সম্পৰ্কে তেওঁ লিখিছে, তেওঁৰ যিখন এখনেই কিতাপ লিখিছে 20 মিনিটৰ ব্যতিক্ৰম, সেই কিতাপত যিবিলাক মণিষীৰ কথা লিখিছে আৰু তাৰ পৰৱৰ্তী সময়ত যিবিলাকৰ সম্পৰ্ক লিখিছে, সেইবিলাকেই তেওঁৰ প্ৰেৰণা। আচলতে কৃষ্ণকান্ত সন্দিকৈৰ নিচিনা মানুহ, লক্ষ্মীনাথ ফুকনৰ নিচিনা মানুহ, এইবিলাক মানুহৰ লগত তেওঁ ওতঃপ্ৰোতভাৱে জড়িত আছিলে আৰু গতিকে প্ৰেৰণা তেওঁক সেইটাবিলাকেই দিছে। কিন্তু লিখিবৰ কাৰণে যিটো বাতাৱৰণৰ সৃষ্টি কৰিব লাগে ঘৰতে হওক বা তেওঁ যোৱা ঠাই থকা ঠাইবিলাকত, সেইটো কৰি দিবৰ কাৰণে মই চেষ্টা কৰিছিলোঁ মানে, আৰু সেইটোৰ পৰাই বোধহয় তেওঁ, কিন্তু ঘৰৰ বৈষয়িক কামত তেওঁ কোনো হাত নিদিছিলে, নিদিছিলে মানে নাজানিছিলে আৰু কথা, বজাৰ হাত কৰি বোধহয় জীৱনত তেওঁৱেই এজন মতামান পুৰুষ মানুহ যিয়ে সেইটো বিবাহৰ পিছত কোনোদিনো বজাৰলৈ যোৱা নাই, আৰু সেই আটাইবিলাক ব্যৱস্থা ঘৰত তেওঁ নিজৰ কাপোৰ কানিও মই কিনি আনি দিছোঁ। একেলগে আধা ডজন কাপোৰ, গেঞ্জি লাগিলে আধা ডজন, আণ্ডাৰৱেৰ আধা ডজন, ছাৰ্ট, পাঞ্জাৱী, ধুতি, তেনেকৈ, গতিকে তেওঁ সেইবিলাকত চিন্তা কৰিবলগীয়া একো নাছিল। আৰু আমি আটাইবিলাকে বিচাৰিছিলোঁ তেওঁ কিবা লিখক, কিন্তু নিলিখিছিলে, বেছিভাগ সময় পঢ়াতেই কটাইছিলে। আৰু সুধিলে কয় কি যে লিখিবলৈ গ'লে মই এটা অসম্পূৰ্ণতাৰ কথা এটা ভাবোঁ, মই সম্পূৰ্ণকৈ লিখিব পৰা নাই,
মই জি লিখিব খুশি মই লিখিব পৰা নাই আৰু মানুহজনক দেখিলো এনেকুৱা এটা ভাব হয় কিবা এটা অসম্পূৰ্ণতা কিবা এটা কৰিবলগীয়া কাম এটা তেওঁ কৰিব পৰা নাই তেনেকুৱা এটা ভাবত সদায় থাকে আৰু জ্ঞান আৰু পঢ়িব আৰু বেছিকৈ জ্ঞান অৰ্জন কৰিব আৰু লিখিব এইটোৱে এটা তেওঁৰ ধাৰণা আছিলে নহয় মানুহজনক মানে ইংৰাজী শব্দত যোগ কৰা যে মষ্ট থিয়ৰিটিকেল তেওঁ থিয়ৰিটিকেল আছিলে একেবাৰে প্ৰেক্টিকেল নাছিলে মানে ঘৰুৱা কথাবিলাকত কিছুমান আমাৰ জীৱনত বহুত সংঘাত আহিছে তাৰে এটা ডাঙৰ সংঘাত হৈছে ইমাৰ্জেঞ্চি মিছেছ গান্ধীয়ে যেতিয়া ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰে তাৰ কিছুদিন আগতে মই মিছেছ গান্ধীৰ পাৰ্টিৰ পৰা ওলাই আহি পেলাই কংগ্ৰেছ দুভাগ হ'ল হওঁতে মই তেওঁৰ কংগ্ৰেছ আইত মই নাথাকি পেলাই আগৰ পুৰণি কংগ্ৰেছত নিজলিংগা বা মোৰাজী দেশাই কামৰাজ তেওঁলোকৰ কংগ্ৰেছত থাকিলোঁ আৰু তেওঁ যেতিয়া এলাহাবাদ হাইকোৰ্টৰ কেছত হাৰিলে হৰাৰ পিছত ভাৰতবৰ্ষত যেতিয়া ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিলে আমি আটাইবিলাকে জয়প্ৰকাশৰ নেতৃত্বত মানে আমি বিদ্ৰোহ আৰম্ভ কৰিছিলোঁ তেতিয়া ভাৰতবৰ্ষত প্ৰায় 40,000 মানুহক তেওঁ এৰেষ্ট কৰিছিলে যিবিলাকে মানে ইমাৰ্জেঞ্চি তাৰে ভিতৰত আহমদ ময়ো এক নম্বৰতে মোৰ নাম মানে গতিকে সেই ইমাৰ্জেঞ্চি সময়ত সেই সময়তে বৰকটকী ছোৱালীজনীৰ মাত্ৰ 9 বছৰ বয়স আছে মীনাক্ষীৰ তেতিয়া তেওঁলোকে মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ঠিক কৰিলে যে আহমদটো প্ৰায় 2,000-2,500 মানে এৰেষ্ট কৰিব তাৰ ভিতৰত লিষ্টত এক নম্বৰতে মোৰ নামটো আছিলে আৰু মোক দিল্লীৰ মানুহ এজনে খবৰ দিছিলে যে এটা উদাহৰণ দিছোঁ মাত্ৰ যে আপোনাৰ নাম আছে গতিকে আপুনি ৰেডি হওক তেতিয়া মই দেখিলোঁ যে মই যদি গুচি যাওঁ বৰকটিকেতো একো নকৰে সিহঁতৰ কাৰণে আৰু নাজানেও একো তেওঁ তেতিয়াও ভাবে যে দুটকাত এক ডজন কণী পায় মানে কামগাৰ লওঁতে বজাৰ কৰি আহিলে তাক কয়গৈ তেওঁ বেছিকৈ দিল্লীটোক ঠগালে এনেকৈ গতিকে তেওঁৰ কোনো জ্ঞান নাই আৰু টকা পইচাৰ সম্পৰ্কেও তেওঁ অলপ হিচাপ আছিল তেওঁ মই বোলো সিহঁতে শুকাই মৰিব গতিকে মই এটা ব্যৱস্থা কৰিব লাগিব মই ল'ৰালৈকে ৰাতিপুৱাই গৈ পেলাই ইউকো বেংকত এই মুখত যিটো বেংক আছে তাতে গোস্বামী বুলি এজন মেনেজাৰ আছিলে তেওঁক পিছত আলফাই গুলিয়াই মাৰিলে বেংকতে তেওঁক গৈ পেলাই ক'লোঁ যে মীনাক্ষী নামত এটা একাউণ্টছ খুলি দিয়া তেওঁ ক'লে যে 9 বছৰ হৈছে 10 বছৰ হ'ব লাগিব তেতিয়া মই বুজালোঁ যে এটা মোৰ বিপদ আহিছে লাগে তুমি কৰি দিয়ে মই পিছত বুজাই দিম তোমাক কৰিলে একাউণ্টছ এটা তেতিয়া মই এছেম্বলিত ক'লোঁ তেওঁলোকক মই তেতিয়া বিধানসভাৰ সদস্য আছিলোঁ যে মোৰ যিটো মাননী সেইটো ইয়ালৈ তোমালোকে পঠিয়াবা সেইটোতে মোৰ খুৰাৰ ছোৱালীজনী আছে তেওঁলোকে একেলগে থাকিলে যোনদিনাখন এৰেষ্ট কৰিব আহে সেইদিনাখন গধূলি পুলিচ আহিছিলে এজন ডি এছ পিৰ লগত লৈ আহোঁতে তেওঁলোকক কি আহিলে বোলে আপোনাক থানালৈ মাতি পঠিয়াইছে মই বোলো জেললৈ মাতিছে যে থানাত ক'ত মাতিছে বহা তোমালোকে তেতিয়া আমি ইঘৰটোত আছোঁ তে বহা তোমালোকে চাহ তাহ খোৱা তাৰপিছত দেখা যাব কি হয় আৰু বৰকটকী বাহিৰলৈ গৈছে বৰকটকী আহক বৰকটকী সদায় আবেলি গধূলি 4:30-4:30 বজাত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীলৈ যায় আৰু প্ৰায় 8:30-8:30 উভতি আহে সেইটো মানে নিত্য নৈমিত্তিক কাম তেওঁ অফিচ চফিচ দিয়ে নাথাকক কাৰণ লাইব্ৰেৰীলৈ যাবই মানে তেওঁ গৈ পেলাই লাইব্ৰেৰীত বহি আছে তেতিয়া আমাৰ এটা বিহাৰী ল'ৰা এটা আছে কাম কৰা ল'ৰা তাক পঠিয়াই দিলোঁ লাইব্ৰেৰীলৈ যে চাহাবক মাতি আনিলে সি মাতিবলৈ গ'লে যাওঁতে তেওঁলোকে ক'লে যে বোলে হেৰি পুলিচ আহিছে বাৰু মই কি কৰিম বাইদেউক ক'লে যে বাইদেউক ঠিক কৰিলোঁ মই পুলিচৰ লগত একো কৰিব নোৱাৰোঁ মই এতিয়া যাবও নোৱাৰোঁ তেতিয়া সি গৈ পেলাই চকীদাৰটোক ক'লোঁ তেতিয়া চকীদাৰটোৱে ক'লে যে বোলে হেৰি চাম এনেকুৱা কথা হৈছে যে ছাৰক পঠিয়াবই লাগিব সি গৈ দুৱাৰখিনিবোৰ মাৰিবলৈ আৰম্ভ কৰিলে তেতিয়া তেওঁৱে এজন মানুহ কালি লাইব্ৰেৰীত ছাৰ কোনো নাই তেতিয়া ক'লোঁ যে তুমি এতিয়া দুৱাৰখিনি কেনে কেলৈ বন্ধ কৰিছোঁ মই নিউয়ৰ্ক টাইমছখন আহিছে মাত্ৰ এইখন মই পঢ়িহে ঘৰলৈ যাম নহ'লে নাযাওঁ তেতিয়া সি ক'লে যে ছাৰ মোৰ আজি ঘৰত যাব লাগে সোনকালে নহ'লে হেৰি নাপাম বাছ নাপাম গতিকে ছাৰ আজি মই সোনকালে যাম এ নহয় কেতিয়াও কালি মই নাপাম নিউয়ৰ্ক টাইমছখন কোনোবাই লৈ যাব কালি আহিলে বোলে বোলে ছাৰ এটা কাম কৰক কালিতো আপুনি সোনকালে আহিব বোলে অঁ নিউয়ৰ্ক টাইমছখন মই ঘৰলৈ লৈ যাওঁ সেইবুলি কওঁতে নিউয়ৰ্ক টাইমছখনলৈ ঘৰলৈ আহিলে আহি ঘৰত আহি পেলাই পুলিচ দেখিলে দেখিলে ভিতৰলৈ সোমাল ইতিমধ্যে মই মোৰ ছোৱালীজনীক মীনাক্ষীক মানে মেণ্টেলি প্ৰিপেয়াৰ কৰি থৈছোঁ যে কিয় মোক পুলিচে নিব খুজিছে জেলত যাব লগা হ'ব পাৰে জেলত গ'লে কি অৱস্থা হ'ব কিয় জেলত নিব খুজিছে ইমাৰ্জেঞ্চি কি বস্তু এইবিলাক টাইম বুজাই তাইক মেণ্টেলি মই প্ৰিপেয়াৰ কৰিছিলোঁ আৰু তাইক খুব সুন্দৰকৈ কৈছিলে মা এইবিলাক তোমালোকেতো প্ৰতিবাদ কৰিবই লাগিব কোনোবা এজনেতো প্ৰতিবাদ কৰিব লাগিব নহ'লে এইবিলাক আমি অন্যায় কামবিলাক বাঢ়ি বাঢ়ি গৈ থাকিব গতিকে সেই 9 বছৰীয়া ছোৱালীজনীৰ মনতো দেখিছোঁ মাক বাপেকৰ হেৰিটো অলপ সোমাইছে যাই পেলাই যে বৰকটকীও সেয়া কোনোদিনো বৰকটকীক মই এটা মিছা কথা কোৱা দেখা নাপালোঁ যে ফাঁকি ক'ৰবাত দিলে ক'ৰবাত সুবিধা হয় আমি ফাঁকি দিওঁ কিন্তু বৰকটকীয়ে কেতিয়াও কোনোদিনো মই এটা ফাঁকে আৰু সেইকাৰণে মই মীনাক্ষীকো দেখা নাই আজিলৈকে মিছা কথা কোৱা কোনোদিনো মীনাক্ষীয়ে মিছা কথা নকয় আপুনি বেয়া পালেও আপোনাক সঁচা কথাটোৱে ক'ব মানে
জাগাটা তো কলে আপনি যদি সন্তুষ্ট হয় মই হলে কৈ দিলো জাগাটা কিন্তু তাই কেতিয়াও নকয় আর বরকটিকেও নকছিল তেতিয়া বরকটি ভিতরলে সমান সময় কলে যে অঁ পুলিশে নিবতো জেললে কিয় নিদিব বাইরে ভিতরে এসেম্বলি সরকারক গালি পাৰিব বাইরে ভিতরে সরকারক কেনেকৈ জুলা জুপুলা কৰিব আর হেৰিয়া নিয়াটো জেললে নিয়াটো একদম স্বাভাবিক একদম স্বাভাবিক এইবুলি কৈ ভিতর সোমাইছে তো বোলে হা হা মই জেললে যাম তুমি জেললে নাজানা তোমাক ইয়াতে থকাৰ ব্যৱস্থা কৰি দিলোঁ তেতিয়া মই ক'লোঁ যে তাইৰ একাউণ্ট চাকাউণ্ট খুলি দিছোঁ তাহাঁতে তেনেকৈ আছিলে খুৰা ছোৱালী এজনী আছিলে আৰু এজন কাম কৰা বয়সীয়া মানুহ আছিলে তাৰপিছত তেওঁ ভাত তাত খাবলৈ দিলোঁ খালে খোৱাৰ পিছত মই যেতিয়া গ'লোঁ যোৱাৰ পিছত তেওঁ দেখিলোঁ যে মিনাক্ষীৰ লগত লগ লাগি পেলাই ঘৰখন ঠিকে চলাইছে যদিও হেৰিটো নাই কিন্তু আলহী অতিথি আহিলে ঠিকমতে শুশ্ৰূষা কৰিছে ঠিকমতে ব্যৱস্থা কৰি দিছে তেনেকুৱা ধৰণৰ কিন্তু নিজে নিজৰ পিনৰ পৰা একো কৰিব নোৱাৰে কোনোবাই কৰি দিলে কৰিব পাৰে আৰু এইবিলাক কথাত গোটেই জীৱনত কোনোদিনো কৰাও নাই তেওঁ সৰুতে মাক মাকে জন্মৰ পিছতে মাকে খুৰীয়েকক বাচ্ছাটো দিছে এতিয়া খুৰীয়েকৰ লগত ডাঙৰ হৈছে মাকৰ লগত ডাঙৰ হোৱা নাই আৰু মানে চৈতন্য বৰকটকীৰ মাকে কেইবাটাও ল'ৰা ছোৱালী হোৱাৰ কাৰণে পিছলৈ অতিষ্ঠ হৈছিলে সেইকাৰণে সৰু ল'ৰাটোক খুৰীয়েকক দি দিছিলে আৰু খুৰীয়েকৰ লগত থাকি থাকি অলপ পঢ়া শুনাৰ পিছত ভিনীয়েক বায়েকৰ লগত ঢাকাত ডাঙৰ হৈছে গতিকে তেওঁ কেতিয়াও এই ঘৰুৱা কামবিলাকত লগা নাছিলে গতিকে ঘৰুৱা কামবিলাকত তেনেকৈ ধৰণে কাম কৰিব নোৱাৰে আৰু দৰকাৰো নাই আমি নিজে যেতিয়া কৰিব পাৰোঁ তেওঁক সেইখিনি সুবিধা কৰি দিছিলোঁ আমি মানে বৰগতি তেনেকুৱা কাহিনী বহুত তে কাগজ পঢ়ি আছে তে মই জেলৰ পৰা আহিলোঁ আহোঁতে তেওঁ চৰকাৰী গাড়ীয়ে কোনোবা এখন ডেপুটি কমিশনাৰ বি কে সিং এইবিলাক ডেপুটি কমিশনাৰবিলাকে মোক খুব ভাল পাইছিলে যদিও মোক জেলত দিছিলে তাহাঁতৰ সাহ নহয় কিন্তু মোক গৈ পেলাই লগ ধৰি কিবা এটা কৰিব কিন্তু অন্য প্ৰকাৰে সিহঁতে সদায় সহায় কৰিছে শনিবাৰে মিনাক্ষীক বি কে সিং বুলি আমাৰ ডেপুটি কমিশনাৰ আছিলে তেওঁ মিনাক্ষীক জেললৈ লৈ গৈছিলে জেলত মোৰ লগত সাক্ষাৎ কৰাই দিছিলে এনেকুৱা ধৰণৰ সেই তেনেকুৱা কোনোবা অফিচাৰৰ গাড়ী এখনে মোক আহি পেলাই ঘৰত নমাই থ'লে ঘৰত যেতিয়া নমাই থ'লে থোৱাৰ পিছতে মই আহি পেলাই বোলো কি কৰি আছোঁ হা তুমি বহুদিন মোক দেখাই নে নহয় মই বোলো বহুদিন মানে ঊনৈছ মাহৰ মূৰত তুমি মোক দেখা পাইছা হা ঊনৈছ মাহ এই সেইদিনাখন গৈছিলেহে মানে তেনেকুৱা ধৰণৰ কিছুমান কথা আছে যিবিলাক মানে এই ঊনৈছ মাহৰ ভিতৰত তেওঁ ক'তো কোনো হেৰি নোহোৱাকৈ অসুবিধা নোহোৱাকৈ চলিল কাৰণে দিনবোৰ আৰু মাহবোৰ কেনেকৈ পাৰ হ'ল মানে তেওঁ গম নাপায় যেতিয়া ঊনৈছ মাহ পাৰ হোৱাৰ পিছত মোক দেখিছে ভাবিছে যে সেইদিনাখনে গৈছে ৰেণু নহ'লেতো ঘৰটো নচলেই ঘৰ চলিছে যে তেনেকুৱা আছে আৰু তেনেকুৱা এটা মনত ভাৱ এটা মানে চাইকলজিকে ধৰি লৈছে এনেকুৱা আছে ঘৰখন চলিছে কিন্তু মোৰ ছোৱালী আৰু খুৰা ছোৱালী দুই লগ লাগি পেলাই তেওঁক সকলোখিনি পৰিপাতিকে কৰি দিয়া কাৰণে পাহৰিয়ে গ'ল যে মই ঊনৈছ মাহ জেলত থাকি পেলাই সেইদিনা অনুভূতি হৈছোঁ এই তেনেকুৱা কথা বহুত আছে ঘৰত লিখিছিলে মই বেছিভাগ লিখিছিলে পিছলৈকে মই এটা টাইপৰাইটাৰ আনিলোঁ গোটেইখিনি টাইপৰাইটাৰতে কাম কৰে তেওঁ লিখাটো ইমান বেয়া হাতৰ আখৰ ইমান বেয়া কোনেও পঢ়িব নোৱাৰে আৰু হাতৰ আখৰ অকল সেই বীৰেণ লহকৰ আমাৰ ঘৰৰ কাষত থাকে বীৰেণ লহকৰে পঢ়িব পাৰে আৰু কুমুদ গোস্বামী বুলি এজনে পঢ়িব পাৰে এই দুজনে তেওঁ কাম আৰু তেওঁ নিজেও কেতিয়াবা নিজৰ লেখা পঢ়িব নোৱাৰিলে হয় বীৰেণক মাতি আনে নহয় কুমুদক মাতি আনে এৰা চোৱাচোন কি লেখি এইটো পঢ়াই দিয়া কিন্তু আগতে কিন্তু হাতেৰে লিখিছিলে পিছত মই এবাৰ ইটালীলৈ যাওঁতে ইটালীৰ পৰা এই লেটৰা বুলি যে টাইপৰাইটাৰটো পাই যে সেই টাইপৰাইটাৰটো আনি টানি দিছিলোঁ তাৰপিছত তেওঁ বেছিভাগ টাইপৰাইটাৰতে কাম কৰে আৰু যিখিনি ইংৰাজী কথা বতৰা ওলাইছে ইংৰাজীতে ওলাইছে আৰু অসমীয়াখিনিতো আমি বহুত চেষ্টা কৰিলোঁ তেওঁ যে অন্ততঃ কোনবিলাক চিধা কৰি লিখিলে আখৰটো বুজি পায় মানে ক নে ম নে ব এনো তেতিয়া সেই কিন্তু উদ্ধাৰ কৰাটো পাঠোদ্ধাৰ কৰাটো কিন্তু খুব টান আছে কিন্তু তাৰ মাজতে বহুতে কৰিলেও আৰু এতিয়া তেওঁ ৰচনা বুলি বহুতখিনি ওলাইছে কিন্তু হাতৰ লিখাই অসমীয়াখিনি হাতৰ লিখাই তেখেতে কোনটো সময়ত হৈছে তেওঁ এটা ৰুটিন এটা আছিলে ৰাতিপুৱা সোনকালে উঠে উঠে নিজৰ কামখিনি কৰি লৈ লৈ পেলাই অলপমান ঘূৰা ঘূৰি কৰে কৰি উঠি পেলাই বহে আৰু ইহঁতে কোনোবাই চাহ একাপ দিয়াই সেই চাহ একাপ খালে বিস্কুট এইবোৰ দুখনেৰে সৈতে চাহ খাই পেলাই পঢ়া শুনাত আৰম্ভ কৰে লিখাই হওক পঢ়াই হওক আৰম্ভ কৰে আৰু বেছিভাগে সেই টেবুলতে টেবুলখনেই তাৰমানে হেৰি বিছনাখনৰ লগতে টেবুলখন বিছনাখন উঠিলে যাতে টেবুলত বহিব পাৰে আৰু বাহিৰত বহিলে বেছিভাগ সময় কিতাপ আৰু নিউজ পেপাৰ পঢ়িবৰ কাৰণে বাৰান্দাত বহে মানে কিন্তু লিখা কামটো তেওঁ নিজৰ টেবুলখনত বাহিৰে অইন কাৰো টেবুলত তেওঁ নাযায় কেতিয়াবা টেলিফোন কৰিবৰ কাৰণে মোৰ টেবুললৈ আহে নহ'লে তেওঁ অন্য টেবুলত ক'তো নবহে তাতেই লিখা পঢ়া কৰে আৰু সেই ৰুটিনমতে তেওঁ গা ধুওৱা সেই ৰুটিনমতে ব্ৰেকফাষ্ট কৰিব দুপৰীয়া লাঞ্চ কৰিব
আবেলি ওলাই যাব গধূলি আহি চাহ খাব আৰু ৰাতি ভাত খাই পেলাই ভাত খোৱাৰ পিছতো কিছু সময় আৰু তেওঁৰ সংগী আছিলে এটা সৰু ট্ৰেঞ্জিষ্টৰ সেই ট্ৰেঞ্জিষ্টৰটোক এতিয়াও নেৰিছিলে মানে তেওঁ একেবাৰে লগতে ৰাখিছিলে একচেপ্ট লাল লাইব্ৰেৰীলৈ যোৱা কৰিবলৈ যদি এইবিলাকত বাহিৰে ঘৰত থকা সময়খিনি কিন্তু ট্ৰেঞ্জিষ্টৰটো লগতে থাকে সেইকাৰণে পৃথিৱীৰ সব নিউজে সেই ট্ৰেঞ্জিষ্টৰটো তেওঁ ধৰে আৰু সেই নিউজে আৰু নিউজৰ সম্পৰ্কে মানুহজনৰ এটা বেলেগ বেলেগ ধৰণৰ হেৰি এটা আছিলে মানে আকৰ্ষণ এটা আছে অকল অসমৰে নিউজ বা ভাৰতবৰ্ষৰ নিউজ নহয় পৃথিৱীৰ গোটেই পৃথিৱীৰ নিউজ পৃথিৱীৰ আৰ্ট সংস্কৃতি কলা এই গোটেইবিলাকৰ সম্পৰ্কে মানুহজনে গভীৰ জ্ঞান আছিলে মানে আৰু মীনাক্ষীও ঠিক তেনেকৈ তেওঁ তুলিবৰ কাৰণে চেষ্টা কৰিছিল আৰু সেইবিলাকত মোৰ লগত খাপ নাখায় কাৰণ মই হৈছোঁ অলপ খুচকম কাষ্টম মানে এইবিলাকত আৰ্ট কলা সংস্কৃতি এইবিলাকত নাই মই প্ৰেক্টিকেল মানুহ ৰাজনীতি কৰা মানুহ ট্ৰেড ইউনিয়ন কৰা মানুহ গোটেই সেইবিলাক কিন্তু ছোৱালীক তেওঁ কিন্তু তেনেকৈ তুলিবৰ কাৰণে চেষ্টা কৰিছিলোঁ কিন্তু মই সেইবিলাক বুজিও নাপাওঁ সেইকাৰণে তেওঁৰ লগত সেইবিলাক আলোচনা নহয় আলোচনা কৰিছিলোঁ বিস্তৃত ব্যতিক্ৰমখন যেতিয়া হেৰি পালে পুৰস্কাৰ পালে তেতিয়া মই কিতাপখন পঢ়িবলৈ আৰম্ভ কৰিলোঁ তাৰ আগতে কিন্তু চাৰু মহন্ত আহি ইয়ালে আহি পেলাই কিবাকিবি লিখি লৈ যায় আকৌ আনে দেখাই আকৌ লিখি লৈ যায় আকৌ নাই কিবাকিবি কৰি আছে চন্দ্ৰপ্ৰসাদ শইকীয়া আহে আহি পেলাই ধৰে আহি লিখিব লাগে বুলি নহ'লে তেওঁ নিলিখে কেতিয়াও কিন্তু চন্দ্ৰপ্ৰসাদ শইকীয়াৰ হেৰিত মানে জুই জবৰদস্তিত আৰু চাৰু মহন্তত আহি পেলাই বহি থাকে তেওঁ চাৰু মহন্তই তেওঁক লিখিলে কিতাপখনো ওলাল কিন্তু মই পঢ়া নাছিলোঁ এদিন কিতাপখন বুলি মই তেওঁক ক'লোঁ যে এই কিতাপখনত ধৰ তুমি জীৱনী লেখা বুলি কৈছা জীৱনীটো কাৰো নাই ইয়াত কাৰো জন্মস্থান নাই কাৰোবাৰ মৃত্যুস্থান নাই একো নাই দেখোঁ কিতাপখনত কি জীৱনী এখন বোলে এইখন জীৱনী নহয় জীৱনীৰ আলোচনাহে তেওঁলোকৰ জীৱনৰ আলোচনাহে মই বোলো আলোচনা নে সমালোচনা বোলো কোনোবা ক্ষেত্ৰত সমালোচনা কোনোবা ক্ষেত্ৰত আলোচনা দুয়োটাই আছে পজিটিভ আছে নিগেটিভ দুয়োটাই আছে তেতিয়া মই ক'লোঁ যে তুমি বাকীবিলাক দেখিলোঁ কৃষ্ণকান্ত সন্দিকৈৰ পৰা আৰম্ভ কৰিলে অম্বিকাগিৰি ৰাইচুৰীবিলাক আৰম্ভ কৰিলে হেমবৰুৱা কেনেকৈ আহিলে এইখন কিতাপত হেমবৰুৱাটো তোমাৰ সমসাময়িক একেলগে তেতিয়া কৈছে যে তুমি কিতাপখন পঢ়িছানে ভালকৈ বোলে পঢ়িছোঁ তাত মই হেমবৰুৱা সম্পৰ্কে কি লিখিছোঁ হেমবৰুৱা সম্পৰ্কে তেওঁ লিখিছে যে এজন এজন মৃতপ্ৰায় জীৱিত বন্ধুৰ অতীত আৰু বৰ্তমানৰ বৈপৰীত্য দেখুওৱা এখন কৰুণ চিত্ৰ হেমবৰুৱাৰ তেতিয়া বিচনাত আছে তেওঁ যেতিয়া হেমবৰুৱা সম্পৰ্কে এই আৰ্টিকেলটো লিখিছে তেওঁ সেইটো তেতিয়া ময়ো হেমবৰুৱাক আহি পেলাই দেখিয়ে মই কান্দিছোঁ আৰু তেওঁ সেইদিনাখন কৰি উঠি পেলাই তেওঁৰ চকু মই চকু চলচলীয়া হোৱা দেখা পাইছোঁ যে মই লাষ্ট ষ্টেজত হেমবৰুৱাক মই দেখা পালোঁ আৰু সেইটো মই কেতিয়াও আশা কৰা নাছিলোঁ যে হেমবৰুৱা তেনেকৈ যাব বুলি পেলাই তেতিয়া মই বোলো চবেই আমি তেনেকৈ যাম মই যদিও ময়ো অলপমান হেৰি হৈছিলোঁ বিচলিত হৈছিলোঁ কিন্তু মই তথাপি অলপমান টাইম গ'লে বোলে আমাৰ চবৰে তেনেকুৱাই যাবই লাগিব ল'ৰা ছোৱালীবোৰ ডাঙৰ হ'লে ভালকৈ ডাঙৰ কৰিছা বাহিৰলৈ গুচি যাবগৈ কোনো ঘৰত নাথাকিব অকলে অকলে থাকিব লাগিব আৰু চন্তা কোনো মহ নহ'ব আজিকালি দিনত আৰু বেয়া হৈছে তেতিয়াতকৈও বেয়া হৈছে তেতিয়া কৈছে অঁ হয় কিন্তু হেমৰ এনেকুৱা হ'ব বুলি পেলাই ভয় আছিলোঁ কি হৈছে নাজানো আৰু কি দেখিলে তেওঁ সেইটো কথাও নাজানো কোৱা নাই আমাক কিন্তু মানুহজন খুব বিচলিত হৈছিলে সেইদিনাখন আৰু তেতিয়াহে মোক কৈছে যে বোলে হেৰি তুমি মোক হেৰিবোৰ লিখাব নপঢ়া নহয় বোলে মোৰ পঢ়িবলৈ ক'ত সময় আছে তোমাৰ পঢ়া পঢ়িলেও একো নাই মই বুজি নাপাওঁ সঁচা কথা ক'ব লাগিল ইমান টান অসমীয়া লিখা আৰু আমি অসমীয়া তেতিয়া এই স্কুলত থাকোঁতে মানে সাহিত্য অসমীয়া সাহিত্যত বেয়া নাছিলোঁ যে টাইনিজ যদি আছিলোঁ তেতিয়াহ'লে অসমীয়াত তোমালোকে লেটাৰ চেটাৰ পাইছিলে কিয় অসমীয়া সাহিত্য বোলে চৰ্চাই নাই সেইবিলাক চৰ্চা কৰিলে আৰু তাৰপিছত ওপৰলৈ যোৱাৰ লগে লগে সাহিত্যই যে ছাবজেক্ট অসমীয়াটো এটা ছাবজেক্টহে হ'ল মিডিয়াম নহ'ল ইংলিছ হৈ গ'লগৈ মিডিয়ামটো সেইকাৰণে চৰ্চাই নোৱাৰে আৰু আমি অংকৰ ছাত্ৰ আটাইবিলাক মই মীনাক্ষী এই লাইনটো চব অংকলৈ গ'লোঁ মানে গতিকে সাহিত্য তেনেকৈ ছাত্ৰ কিন্তু মীনাক্ষীয়ে দুই পিনৰ পৰা পাইছে দেউতাকৰ পিনৰ পৰাও সাহিত্যটো পাইছে আৰু আমাৰ পিনৰ পৰা ছায়েঞ্চটো আমাৰ গোটেই ষ্ট্ৰীমটোৱে ছায়েঞ্চৰ ষ্ট্ৰীম কৃষ্ণবিয়া কৃষ্ণভূঞাৰ লগত কৃষ্ণভূঞাৰ পিছৰখিনিয়ে অলপ কাণেৰে কম শুনা হ'ল কৃষ্ণভূঞা যেতিয়া আহে আৰু বৰকটিকো কাণেৰে অলপ কম শুনা হৈছে এবাৰ পানীৰ ভিতৰত সোমাল সোমোৱাৰ পিছত তেতিয়াৰ পৰা তেওঁ এই মেডিকেল কলেজত কিবা চাফা কৰিম বুলি লৈ গ'ল লৈ গৈ অহাৰ পিছৰ পৰা তেওঁৰ কাণত অলপমান গোলমান হ'ল দুয়ো বাৰান্দাতে ভূঞা কথা পাতে ইটোৱে কয় হেই তই ইমান সৰুৱে কেলৈ কথা পাতিছ সিটোৱে কয় তই ইমান সৰুৱে কিয় কথা পাতিছ ডাঙৰকৈ কয় অৰ্থাৎ দুয়ো চিঞৰি চিঞৰি কথা পাতিছে আমি দূৰলৈ শুনা পাইছোঁ কিন্তু ইটোৱে সিটোক চিঞৰে এই কৃষ্ণ ডাঙৰকৈ নকওঁ কেলে অলপ এই মুনিন অলপ ডাঙৰকৈ কচোন কৃষ্ণ ভূঞাই কয়
কিন্তু দুয়ো কিন্তু ডাঙৰকৈ চিৰিৰ কথা পাতি আছে আমি পাকঘৰলৈকে শুনিছোঁ ইয়ালৈকে শুনিছোঁ মানে তেওঁলোকে সেইখন বাৰান্দাত কথা পাতিছে কিন্তু আৰু ইমান বন্ধুত্ব তেওঁলোকৰ যে তেতিয়া দিনত এনেকুৱা ধৰণৰ মোবাইল টোবাইলৰ কাৰোবাৰ নাছিলতো কোনোবা এজন মানুহ আহিলে অকণমান কিবা স্লিপ এখন লিখি পেলাই কৃষ্ণভিয়াক লগ পোৱা মানে কৃষ্ণভিয়াক তেওঁ পুতেকৰ তাত তিনিচুকীয়াত বহুত বছৰ বহুত দিন আছিলে গাটো বেয়া হোৱাৰ পিছত মানে গুৱাহাটীৰ পৰা যোৱাৰ পিছৰ পৰাই দুয়ো অলপমান হেৰিটো ডিষ্টেঞ্চটো বাঢ়ি গ'ল কোনোবা তিনিচুকীয়ালৈ যোৱা মানুহ হ'লে কিবা অকণমান লিখিবলৈ পঠিয়াই দিয়ে মৰমৰ কৃষ্ণ তই ভালে আছ বুলি ভাবিছে এনেকুৱা ধৰণৰ কথা ইমান বন্ধুত্ব দুয়ো আৰু সাধাৰণতে ইমান বয়সলৈকে ইমান বন্ধুত্ব কাৰো নাথাকে আমাৰ ঘৰত কৃষ্ণভূঞা আহিলে বহুত তোলপাল লাগে যে কৃষ্ণভূঞা আহিছে এতিয়া ভালকৈ চাহ জলপান যোগাৰ দিব লাগে আহিলে কৃষ্ণ আন চাহ আন অমুকান তমুকান তমুকান তেনেকুৱা ধৰণৰ আৰু কৃষ্ণভূঞায়ো পিছৰখিনি সময়ত আমাৰ তেওঁৰো নিজৰ সংগী মানুহবিলাক কমি যায় এইটো সংগীবিলাক ইয়াত আহি পেলাই তেওঁ আহি পেলাই ব্যৱস্থাটো কৰে আহি পেলাই তেওঁৰ কোঠালিটো আপোনালোকে দেখা নাপালে তেওঁ জীয়াই থাকোঁতে কোঠালিটো দেখা পালে ইয়াতকৈও জেগাত কালি ঘূৰা ঘূৰি কৰিব পাৰে বাকী কোঠালিটো চব কাগজ আৰু কিতাপ বাকী কোঠালিটো গোটেই কাগজ আৰু কিতাপ আৰু কাগজ মানে কি পুৰণি নিউজ পেপাৰ আমি মই সদায় কওঁ যে যিবিলাক নিউজ পেপাৰ তোমাক লাগে আণ্ডাৰলাইন কৰি থাকে নিউজ পেপাৰবোৰ হা কিয় বোলে কাটিং ৰাখিব লাগিব বোলো কাটিং নাহা বাকী নিউজ পেপাৰখিনি উলিয়াই দিয়া বোলে ৰ মোৰ সময় হোৱা নাই এতিয়া এনেকৈ কওঁতে কওঁতে দম হৈ কাগজ হৈছে এদিন খুব খং উঠিলে আৰু উঠি পেলাই মই কৈছোঁ নহয় কেতিয়াবা কেতিয়াবা নক'বলৈ কথা কওঁ বোলে ঠিকে আছে দে ভালে হ'ব দে মৰিবৰ সময়ত খৰি নিকিনো আৰু এই কাগজেদি হাঁহি পেলাই কৈছে চোৱা মই তোমাক কেনেকৈ সহায় কৰোঁ মৰি যাওঁ মৰাৰ পিছততো তোমাক সহায় কৰিম খৰি কিনিব নালাগে তুমি মানে এনেকুৱা ধৰণৰ কথাবিলাক মানে যদিও বুকুত লাগে যে ঘৈণীয়াকে গিৰিয়েকক কৈছে যে তোমাক মই সেই কাগজবিলাকত পঢ়িম লাইটলি লৈ পেলাই কৈছে চোৱা মই তোমাক মৰাৰ পিছত সহায় কৰিম মানুহজন ঠিক তেনেকুৱা ধৰণৰ আছিলে কোনো কথাই তেনেকুৱা ধৰণৰ গাত নালাগে আৰু মই মোৰ মুখখন বেয়া মই বহুত কথাই কওঁ মানে পিছত আফচোচ কৰিছোঁ যে এইবিলাক কথা তেওঁৰ যোগ্য নাছিলে কোৱাটো কওঁ কিন্তু সহ্য কৰে সহ্য কৰে আৰু কেতিয়াবা কয় আৰু এই যে বয়সৰ ডিষ্টেঞ্চটো অলপ ডিফাৰেঞ্চটো অলপ আছে সেইটো ধৰি লয় ছোৱালী সৰুৱে আছে সেইকাৰণে আৰু ডাঙৰ হ'লে ঠিক হোৱা নাই কয় মানে গতিকে সেইটো কম মহানুভৱতা নহয় এজ এ হাজবেণ্ড ৱাইফ হওক এইবিলাক কথা আৰু সেই কথাবিলাক এতিয়া মনত পৰিলে সঁচাকৈ বেয়া লাগে আপুনি হীৰেণ গোহাঁই হেৰি লৈ আহিছে ন হীৰেণ গোহাঁই বৰকটকীৰ সম্পৰ্কে কি লৈ আহিছে ন হীৰেণ গোহাঁই আৰু ভৱেন বৰুৱা এই দুজনক বৰকটকীয়ে খুব ভাল পাইছিলে আৰু তেওঁলোক দুজনে দুজনৰ দৃষ্টিভংগী বহুতো মানুহৰ ৰাইজৰ কিছু মানুহৰ অলপমান হেৰি আছিলে আপত্তি আৰু আহোম আছিলে তেওঁলোকে যিটো লিখে সেইটোৰ ওপৰত তেওঁলোকে মানে মানে সহমত নহৈছিলে আৰু দুয়োকো বিনাশ কৰিবৰ কাৰণে এটা গ্ৰুপে মানে খুব চেষ্টা কৰিছিলে যে বৰকটকী ৱাজ দ্য অনলি পাৰ্চন মই দেখাত যে তেওঁলোক দুয়োকো খুব উদগনি জনাইছিলে যে সঁচা কথাটো ক'বৰ কাৰণে তোমালোকে চেষ্টা কৰা ভয় নকৰিব এটা সময়ত তেওঁ এখন কলাখাৰ বুলি কাগজ উলিয়াইছিলে হীৰেণ গোহাঁয়ে সেই কলাখাৰত কিবা লিখিলে আৰু হীৰেণৰ কথাবিলাক তেনেকুৱা একদম খোলা খুলি কথা লিখে তেতিয়া এই গ্ৰুপটো যিটো তেওঁলোকক মানে হেৰি কৰিব খুজিছে মানে নষ্ট কৰিব বিনাশ কৰিবলৈ খুজিছে সেই গ্ৰুপটোৱে তেওঁৰ ওপৰত মানে বহুত ধৰণৰ অত্যাচাৰ আৰম্ভ কৰিলে কিন্তু বৰকটকীয়ে হীৰেণক কৈছে ভয় নকৰিবা তোমাৰ কিবা দিগদাৰ আহিলে মোৰ মত সোমাই থাকিবা হীৰেণ গোহাঁই আৰু মৰা সময়লৈকে এই হীৰেণ গোহাঁইক তেওঁ মানে এনকাৰেজ কৰি গৈ আছে যে তুমি এইটো কৰাটো ভাল যি লিখিছা ঠিকেই লিখিছা বুলি পেলাই কয় আৰু ভৱেন বৰুৱাকো ঠিক তেনেকৈ খুব উৎসাহ দিছিলোঁ এই দুজনক মই দেখিলোঁ আৰু নতুন লিখক লিখাসকলৰ প্ৰতি তেওঁৰ এটা বেলেগ ধৰণৰ ধাৰণা আছে সৰু সৰু ল'ৰাবোৰে কিতাপ এখন লৈ আহে ছাৰ বেটুপাত হেৰিটো লিখি দিব লাগে পাতনিটো লিখি দিব লাগে তেতিয়া তেওঁ সাধাৰণতে কয় যে পাতনি লিখি দিম কিতাপখন পঢ়িয়ে তাৰ আগতে নিদিওঁ কেতিয়াবা পাতনিখন পঢ়ে কেতিয়া কিতাপখন পঢ়ে পঢ়ি ল'ৰাটোৱে নিব আহিলে এইবিলাক কি লিখিছে এইবিলাক এইবিলাক লিখিবলৈ পাতনি লিখিবলৈ হোৱা নাই এতিয়াও তোমাৰ আৰু কিছুদিন পঢ়া শুনা কৰা লিখা কৰা কিতাপ লিখা তাৰপিছত পাতনি লিখি দিওঁ এতিয়া এইখনত নহ'ব আৰু কেতিয়াবা বেয়াকৈও কয় এই জাবৰবোৰৰ ওপৰত তুমি মোক পাতনি লিখা বিচাৰিছা নেকি এনেকৈও কৈ পেলাই পঠিয়াই ইমান দিনৰ পিছত একেলগে ইমান বছৰ থকাৰ পিছত এজন মানুহক আমাৰ মই কৈছোঁ নহয় যে ঘাত সংঘাত প্ৰতিঘাত দুখ বেদনা বহুত গৈছে আমাৰ আমি বিয়াৰ পিছতে দুয়ো এটা ভাড়াঘৰত থাকিবলৈ ল'লোঁ
থাকিবৰ ঠাই নাই তেওঁ কিয়নো এই আশ্ৰমৰ যি স্বামীজী আৰু মা মাতাজী আছিল মাতাজী তেওঁ মাহীয়ে হয় তেওঁলোকৰ ল'ৰা ছোৱালী নাছিলে তেওঁলোকে বৰকটকীক তালি দি ডাঙৰ কৰিছে পিছত বৰকটকী কাম কৰাৰ সময়ত তেওঁলোকৰ ঘৰতে থাকি তেওঁলোকৰ ল'ৰাৰ নিচিনা কৰি কাম কৰিছে তে বিয়াৰ পিছত আমি এইখন আকৌ সংসাৰী আশ্ৰম নহয় মানে মানে বিয়া হোৱাৰ পিছত এই আশ্ৰমত থাকিব নোৱাৰে গোটেই তেওঁ আশ্ৰমৰ পৰা মাহী লগ এৰি পেলাই ওলাই আহিলে আমি এটা ভাড়াঘৰত আছিলোঁ কিন্তু মাহীয়ে মাতি আনি পেলাই আমাক ক'লে যে তিনি মাহৰ ভিতৰত যেতিয়া ঘৰ এটা সাজি লওঁ তেতিয়াহ'লে তহঁতক মই মাতি দিওঁ যদি নাখাজে মাহীও অকলে থাকিল তেওঁকো মানুহ লাগে আমি থাকিলোঁ তেতিয়া সেই ঘৰটো সাজিবৰ সময়ত 8,000 টকা এজন ধুনীয়া মিস্ত্ৰী এটাক মাতি আনি আছাম টাইপৰ ঘৰটো কৰিলোঁ কৰি পেলাই আমি তাতে থাকিবলৈ ল'লোঁ আৰু ইলেক্ট্ৰিক আৰু ৱাটাৰ চাপ্লাইৰ কাৰণে 2,000 টকালে সেইখন মোৰ হাতত নাছিল বৰকটকীক ক'লোঁ বৰকটকীক কি ক'লে যে এই এবছৰ ডেৰ বছৰ আমি একেলগে থকাৰ পিছত দেখিলে যে মই মানুহজনী অলপমান উগ্ৰ মোক কৈছে এহ কালিতো মোক মোক এৰি থৈ গ'লে মোৰ পইচাকেইটা এতিয়া তোমাক দিলে মই খাম কি তেনেকুৱা ধৰণৰ কয় এহ তুমি গুচি গ'লে মোৰ পইচা মই ক'ৰ পৰা কথা মই দিব নোৱাৰোঁ 2,000 টকা মই হাঁহিলোঁ মই তোমাক কেলৈ এৰি যাম বাপ ৰে বাপ তুমি ইমান লেকচাৰ দিয়া কেতিয়াবা এৰি থৈ গুচি গ'লে দিগদাৰ হ'ব এনেকুৱা ধৰণৰ কথা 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 হয়ো আৰু মই কওঁ কিন্তু তেওঁ কোনো নহয় কওঁ কিন্তু মইহে কিন্তু মই যিটো দেখিলোঁ যে স্থিতপ্ৰজ্ঞাৰ আচল যিটো শব্দ অৰ্থ সেই অৰ্থটো এই মানুহজনক খুব ভালকৈ খাটে দুখ পালেও কেতিয়াও দুখ প্ৰকাশ নকৰে সুখ পালেও একেবাৰে আনন্দত উত্তাৱল নহয় বেয়া পালেও বেজাৰ পালেও মই বেয়াকৈ টানকৈ কৈছোঁ আকৌ ওলটাই মোকো টানকৈ ক'ব পাৰে কেতিয়াবা আকৌ মই ভাবোঁ যে ওলটাই পেলাই নহয় কেলে ক'লেই ভাল পাওঁ কিন্তু কোনো দিনো কেতিয়াও নকয় কেতিয়াবা খুব বেছি কয় আৰু এই যাবা বয়স কম নহয় তোমাৰ বুজি পোৱা নাই বয়স হ'লে বুজি পাবা এইটোৱে মেক্সিমাম আৰু তাতকৈ আৰু কোনো দিনো নকয় গতিকে মই ভাবিছোঁ যে স্থিতপ্ৰজ্ঞাৰ আচল অৰ্থটো মুনিন বৰকটকীৰ তাত আছিলে আৰু আজিও মই হেৰি যে মুনিন বৰকটকীৰ লগত বিয়া হোৱাৰ কাৰণে আজি মোৰ জীৱনত মই যিখিনি কৰিব পাৰিছোঁ অইন স্বামী হোৱা হ'লে হয়তো এইখিনি কৰিব নোৱাৰিলোঁহেঁতেন যদি কিবা কৰিছোঁ অইন স্বামী হোৱা হ'লে হয়তো মুকলিভাৱে মোক উন্মুক্ত হৈ কাম কৰিবৰ কাৰণে সুবিধা দিছে কোনোদিনে বাধা দিয়া নাই যে পাৰ্লিয়ামেণ্টত যাওঁ দুমাহ তিনিমাহ পাৰ্লিয়ামেণ্টত থাকি ঘৰলৈ গৈ তেওঁ কেতিয়াও মাজত এবাৰ আহোঁ অকলশৰে মানুহজনে থাকে কাম কৰা ল'ৰা ছোৱালী কোনোদিনো নকয় যে ময়ো পাৰ্লিয়ামেণ্টলৈ যাওঁ বা দিল্লীত থাকিমগৈ বুলি পেলাই মই নিজে যেতিয়া তেওঁ অসুখ হ'ল তেতিয়াহে মই দিল্লীলৈ লৈ গ'লোঁ কিন্তু নিজৰ পৰা কোনোদিনো কোৱা নাই যে মই পাৰ্লিয়ামেণ্ট কৈছে যে মোৰ বুঢ়া বন্ধু বান্ধৱ আত্মীয়স্বজন চব ইয়াতে আছোঁ মই অকল তোমাৰ কাৰণে পাৰ্লিয়ামেণ্টলৈ গ'লে যাওঁ কিন্তু অসুস্থ যেতিয়া হ'ল তেতিয়া মই পাৰ্লিয়ামেণ্টলৈ লৈ গৈছিলোঁ আৰু যাবৰ সময়তো তেওঁ যেতিয়া অসুস্থ আছিলে প্ৰায় ছমাহ ধৰিলৈকে মই বাহিৰলৈ যোৱা নাছিলোঁ মানে তেওঁ এনেকুৱা এটা অৱস্থাত আছিলে আনষ্টেবল অৱস্থা কি হয় কোনো ডাক্তৰো আনকি ক'ব নোৱাৰে ছমাহৰ মূৰত এদিন ভাতত টেবুলত বহোঁতে মই তেওঁ ক'লোঁ যে মোৰ এখন মিটিং আছে তিনিবাৰ মিটিংখন এটেণ্ড নকৰিলে মানে সেই যে নাম কাটি দিয়ে বুলি কয় যে মোৰ নাম কাটা যাব সেই কি কৰা যায় তোমাৰো গাটো ভাল নহয় বোলে হেৰা এই মৰাহটো ৰখি পেলাই কিমান দিন থাকিবা আৰু মই নমৰো যোৱা তুমি ঘূৰি আহাগৈ তাৰপিছত মই বোলো নহয় মই এনেকৈ তোমাক থৈ নাযাওঁ ডাক্তৰৰ লগত কথা পাতোঁ ডাক্তৰক সুধিলোঁ ডাক্তৰে ক'লে যে ভেৰি আনচাৰ্টিং দাদা কেতিয়া হাৰ্টৰ পালপিটেশ্যন বাঢ়ে কেতিয়া কমে কেতিয়া প্ৰেছাৰ বাঢ়ে একো ধৰিব নোৱাৰোঁ কিন্তু আপুনি হয় আপোনাৰ কাম আছে আপুনি কি কৰিব যাবলৈ তেতিয়া তেওঁ মোক আহি পকাওঁতে কৈছে হেৰা তুমি থাকিলে মই যাব নোৱাৰোঁ ইয়াৰ পৰা তোমাৰ আত্মাটোৱে মোক ইয়াত ঘূৰাই ৰাখিছে গতিকে তুমি ওলাই যোৱাচোন চাবা মই একেবাৰে উৰি যামগৈ একজেক্টলি হাজৰিকা মই আপোনাক কৈছোঁ মই আজি দুপৰীয়া দিল্লী পাইছোঁগৈ কালি ৰাতিপুৱা মিটিং কৰিলোঁ কৰি গধূলি আহি পেলাই এজন বন্ধুৰ লগত কথা পাতি আছোঁ গুৱাহাটীৰ খবৰ গৈছে যে ভিন্দ আৰু নাই মোৰ ভাইটিতে টেলিফোন কৰিছে যে ভিন্দ আৰু নাই তাৰপিছত মই পিছদিনাখন আকৌ নৰ্মেল ফ্লাইটত আহিব লাগে তেতিয়া আৰু এজন মানুহৰ কাৰণে কোনে আমাৰ সামান নিচিনা মানুহৰ কাৰণে ক'ত স্পেচিয়েল ফ্লাইট যাম পিছত নৰ্মেল ফ্লাইটত যেতিয়া আহোঁ দেখিছোঁ ৰুমত তেওঁ শুই আছে আৰু এদিন হোৱাৰ কাৰণে আইচ দি থৈছে যদিও আচল যিজন আগৰ বৰকটকী শান্ত সমূহ শকত আৱ ধুনীয়া মানুহ অলপ ফুলি যায় ন ইমান সুন্দৰ মানুহজন শুই আছে তাক ভাবিব নোৱাৰোঁ মানে গতিকে ব্যক্তিগতভাৱে মুনিন বৰকটকীক স্থিতপ্ৰজ্ঞৰ উদাহৰণটো মই কাগজে পত্ৰে মই নিজে লিখিছোঁ আনে লিখোৱাও দেখিছোঁ আনে এক্সপ্লেইন কৰাও দেখিছোঁ কিন্তু মোৰ ব্যক্তিগত জীৱনত মোৰ স্বামী নিজে এজন স্থিতপ্ৰজ্ঞ মানুহ আছে